ফ্ৰিলেন্সাৰে 69 বছৰীয়া ভূমি বিবাদ আৰু 69 বছৰীয়া আইনী যুঁজৰ অন্তত অৱশেষত আজি যি চূড়ান্ত ৰায় প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ে তাক লৈ সকলোৱে সন্তুষ্টি প্ৰকাশ কৰিছে আৰু শতিকাজোৰা বিবাদৰ অৱসানৰ অন্তত প্ৰদান কৰা হৈছে এই ঐতিহাসিক ৰায়। অসম সন্থাৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ এই ৰায় প্ৰদান কৰিছে। মুখ্য ন্যায়াধীশগৰাকীয়ে আজি পুৱা তেওঁ সকলোকে শান্তিৰ আপীল কৰিছে। ইয়াৰ পিছতে পাঁচজনীয়া বিচাৰপীঠৰ আটাইকেইগৰাকীয়ে ন্যায়াধীশে চূড়ান্ত ৰায়ত স্বাক্ষৰ কৰিছে, তেওঁলোকে সহমত প্ৰকাশ কৰিছে আৰু ইতিমধ্যে আমি জনাইছো যে উচ্চতম ন্যায়ালয়ে নিজৰ ৰায় দানত বিবদমান ভূমি ৰামলালা বিৰাজমানক দিয়াৰ কথা জনাইছে, লগতে চুনি ৱাকফ বৰ্ডত অযোধ্যাতে 5 একৰ ভূমি দিয়াৰ নিৰ্দেশ দিছে। আৰু সমগ্ৰ এয়া যি প্ৰক্ৰিয়া সেয়া ইতিমধ্যে সুচাৰুৰূপে সম্পন্ন হৈছে আৰু ইয়াৰ পিছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিভিন্নজনে। অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এই সন্দৰ্ভত প্ৰতিক্ৰিয়া আগবঢ়াইছো। ৰাম জন্মভূমি সন্দৰ্ভত মহামান্য উচ্চতম ন্যায়ালয়ে সৰ্বসন্মতিক্ৰমে যি ৰায় দিছে আমি আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। অসমৰ সমূহ ৰাইজলৈ মই আন্তৰিকতাৰে আহ্বান জনাইছোঁ যাতে আমি সকলোৱে মিলাপ্ৰীতিৰে আমাৰ অসমৰ সাতামপুৰুষীয়া শান্তি সম্প্ৰীতি ভাতৃত্ব বন্ধুত্ব আমি সকলোৱে অটুট ৰাখিম। মই বিশ্বাস ৰাখিছোঁ জনসাধাৰণে এই ক্ষেত্ৰত আন্তৰিকতাৰে সহযোগিতা আগবঢ়াব। আৰু আছিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিক্ৰিয়া আৰু সকলোৱে উচ্চতম ন্যায়ালয়ৰ এই ৰায়ক আদৰণি জনাইছে, মুখ্যমন্ত্ৰীগৰাকীয়ে স্বাগতম জনাৰ কথা ব্যক্ত কৰিছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে শতিকা বছৰ পুৰণি 169 বছৰীয়া যি ভূমি বিবাদ সেই বিবাদৰ ইতিমধ্যে অন্ত পৰিছে, 69 বছৰীয়া আইনী যুঁজৰ অন্ত পৰিছে আৰু এ আই ইউ ডি এফ বিধায়ক আমিনুল ইছলামেও এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। তেওঁৰ প্ৰতিক্ৰিয়া আগবঢ়াই লৈছোঁ। আমি অতি সন্তুষ্ট আৰু বিশেষকৈ গৰ্বিত যে অসমৰ সুযোগ্য সন্তান মাননীয় শ্ৰী ৰঞ্জন গগৈ ডাঙৰীয়া তেখেত উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হৈ পেলাই তেখেতে যিটো ঐতিহাসিক ৰায়দান কৰিলে এইটো যুগ যুগলৈ কিন্তু সোণালী আখৰেৰে লিপিবদ্ধ হৈ থাকিব। এটা উচ্চ মানৰ ৰায় হৈছে যিটো সকলো পক্ষই সন্তুষ্ট লাভ কৰিব পৰাকৈ মানি ল'ব পৰাকৈ ইয়াত সমল আছে। এই বিষয়টোক লৈ বাৰে বাৰে হিন্দু মুছলমানৰ আৱেগ অনুভূতিত জগাই আৱেগক আঘাত কৰি যাতে ভোট সংগ্ৰহ কৰাৰ এটা কাৰবাৰ আজীৱন নাথাকে আমি আশা কৰিছিলোঁ, তেনেকুৱা এটা ৰায়দান হওক আৰু তেনেকুৱা ৰায়দান হৈছে। আমি আশা কৰোঁ বিষয়টো ইয়াতে শেষ হ'ব আৰু এই বিষয়টো বাৰে বাৰে নিৰ্বাচনী ইছ্যু বনাই কোনো পক্ষই ৰাজনীতি কৰাৰ আৰু সুযোগ নাথাকিব আৰু এইটোৱে সকলোকে ভাল কথা হৈছে। আমি এতিয়া আমি আশা কৰোঁ নিশ্চয় ইয়াৰ এই ৰায়দানৰ ফলত কোনো অশান্তি সৃষ্টি হ'ব নালাগে। আমি আগৰ পৰাই এইটো আহ্বান জনাই আছিলোঁ যে সকলো পক্ষই যাতে শান্তি সম্প্ৰীতি বজাই ৰাখে আৰু এনেদৰে যিটো শান্তি সম্প্ৰীতি বজাই ৰখাৰ আহ্বান জনাইছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও আৰু তাকেই সকলোৱে নটকীৰে মানি লৈছে। উচ্চতম ন্যায়ালয়ৰ এই সাংবিধানিক যি দায়িত্ব সকলো নাগৰিকে তাক পালন কৰা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে অযোধ্যা বিবাদৰ ৰায়দান উচ্চতম ন্যায়ালয়ে যি ৰায় প্ৰদান কৰিছে তাত বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। সাধাৰণ জনতাও উচ্চতম ন্যায়ালয়ৰ এই ৰায়ক আদৰণি জনাইছে। ধুবুৰীৰ বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমাৰ সাংবাদিকৰ আগত। ধুবুৰী জনতাৰ কি মত আগবঢ়াইছোঁ তেওঁলোকৰ ভাষ্য। মন্দিৰৰ ঠাইত মন্দিৰ হ'ব আৰু 5 একৰ জমি মুছলিম পক্ষক দিছে সিহঁতৰ কাৰণে মছজিদ বনোৱাৰ কাৰণে। তো এটা ইমান ধুনীয়া ডিচিশ্যন হৈছে, এই ডিচিশ্যনক আমি সবে আঁকোৱালি ল'ব লাগে আৰু দেশৰ শান্তি সম্প্ৰীতি বজাই ৰাখিব লাগে। এইটো কোনো হৰা জিকাৰ প্ৰশ্ন নুঠে নাইবা সেই ধৰণৰ কোনো ইছ্যুও নহয়। This is a non-issue, এটা নন ইস্যুক ইস্যু বনোৱা হৈছিলে এণ্ড দেট হেজ বিন টোটালি ষ্টপড বাই অনাৰেবল সুপ্ৰিম কোৰ্ট। মই পাৰ্চনেলি অত্যন্ত সুখী, আমি যথেষ্ট গৌৰৱ ফিল কৰিছোঁ যে আজি ইমান বছৰৰ এটা ইস্যু যিটো একদম জ্বলন্ত অগ্নিকুণ্ডৰ দৰে হৈ আছিলে সুপ্ৰিম কোৰ্টৰ সন্মুখত, কিন্তু ৰঞ্জন গগৈদেৱে এই বিষয়ে এটা যিমান এটা ধুনীয়া এটা ষ্টেপ লৈছে আৰু ফাইনেলি এই পুৰা ইস্যুটোৱে ছল্ভ কৰি দিছে তাৰ বাবে এজন অসমীয়া হিচাপে অসম সন্তান হিচাপে মই ভীষণভাৱে সুখী। আৰু ধুবুৰীৰ সাধাৰণ নাগৰিকৰ এয়া মন্তব্য যিহেতু মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ অসমৰ সন্তান আৰু অৱসৰ গ্ৰহণ কৰিবলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু অৱসৰৰ পূৰ্বে এক ঐতিহাসিক ৰায় যি তেওঁ প্ৰদান কৰিছে তাক লৈ সমগ্ৰ দেশবাসীৰ লগতে অসমীয়া হিচাপে সকলো গৰ্বিত সেই কথা ব্যক্ত কৰিছে ধুবুৰীবাসীয়ে। আৰু এই ৰায় প্ৰদান কৰাৰ পিছতে ইতিমধ্যে আমি জনাইছোঁ যে তেওঁলোকৰ নিৰাপত্তা বেচনী কিছু আৰু গঢ়ি তোলা হৈছে, জেড প্লাছ ছিকিউৰিটি ব্যৱস্থা তেওঁক দিয়া হৈছে, লগতে আন কেইগৰাকী ন্যায়াধীশৰো ৱাই প্লাছ ছিকিউৰিটি দিয়া হৈছে আৰু বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়েও এই সমগ্ৰ বিষয় এই ৰায়ৰ পিছতে তেওঁৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আগবঢ়াই লৈছোঁ তেওঁৰ প্ৰতিক্ৰিয়া।
जो निर्णय दिया है वो लोकतांत्रिक देश होने के नाते सबने उसको स्वीकार करना चाहिए और शांति और सद्भाव वही कायम रखना चाहिए, सभी लोग शांति और सद्भाव कायम रखें, यही मेरी प्रार्थना है। और इफाले एपीसीसी सभापति रिपुन बरायर ए अभियापिसते एखन संबादमेल सम्बोधन करे सुप्रीम कोर्टर रायक स्वागतम जनाइसे राज्य का कांग्रेस ए सकलके शांति श्रृंखला बजाय राखिबलते आह्वान जनाय निखिल भारतीय कांग्रेसे समग्र जी उच्चतम न्यायालय ए राय प्रदान प्रक्रिया तक आदरणी जनाइसे बुलि व्यक्त करे। राम जन्मभूमि अयोध्या दीर्घदिनिया गोचर सुप्रीम कोर्टे रायदान करिसे, सुप्रीम कोर्टर भार्डिक्टुक आमि रेस्पेक्ट करिछो आरु सकलोए रेस्पेक्ट करा दरकार आरु सकलो सेक्शनते शांति श्रृंखला आरु आमार माजत थका भातृत्व बोध आमि अटुट राखिबर कारणे सकलोके आमि आह्वान जनाइछो। আর ফলে আধ্যাত্মিক গুরু রবি শঙ্করেও এই সমগ্র প্রক্রিয়া গাঢ়নি জানাচ্ছে তেওঁ প্রতিক্রিয়া আগবাইছো। ঐতিহাসিক ফেসলা হ্যাঁ, ভারত কি গরিমা কো ওর বড়ায়া হোনো সমুদায়কে লিয়ে ইসে সৌহার্দ আর শান্তি ও ন্যায়পূর্ণ তরিকে সে হুয়া হো সবকো ইসো স্বাগত করার চাইয়ে, মানে পুরি দিল সে फैसले को स्वागत करता हूँ, निर्णय को स्वागत करता हूँ। ये बहुत लंबे समय से जो चला आ रहा था ये संघर्ष, इसका पूर्ण विराम हो गया है। अब देश की जनता आगे प्रगति के पथ पर चले और सांप्रदायिक सौहार्द को बनाए रखें। हजारों लोग हमारे देश में इस मुद्दे से जुड़े हुए हैं और कई लोगों का सपना था यहाँ वहाँ पर राम अयोध्या में एक राम मंदिर बने, और इस ये जो सपने हैं हज़ारों लोगों का और उन सबका इसमें योगदान रहा है और उन सबको भी सराहना करनी पड़ेगी। बड़ी शांति से सौहार्दपूर्ण तरीके से लोग आगे बढ़ें, दोनों समुदाय के बीच में एक बहुत अच्छी बॉन्डिंग है, ये मध्यस्थक के बीच में हमको भी महसूस हुआ, लोगों के आपस में एक बड़ा अच्छा मैत्री भाव बना रहा है, ये भारत की विशेषता है। আৰু সমগ্র প্ৰক্ৰিয়াকে আদৰণি জনাইছে, এনেদৰে শান্তি শৃংখলা বজাই ৰখাৰ আহ্বান জনোৱা হৈছে। আৰু যোগগুৰু বাবা ৰামদেৱেও এই সন্দৰ্ভত তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। ৰাম মাত্ৰ হিন্দুও কেই নহয়, ও মুছলমানো কে ভি পূৰ্বজ হে, ৰাম ভাৰত কে পূৰ্বজ হে। आज हमारे मजहब अलग होने से पूर्वज अलग नहीं हो जाते, और यह ऐतिहासिक तथ्य और सत्य है कि आज से 500 हजार साल पीछे जाएंगे तो राम हम सबके पूर्वज हैं, हम ये पाएंगे। इसलिए अपने पूर्वज को सम्मान देने के नाते मुस्लिम भाइयों को भी मंदिर निर्माण में सहयोग देना चाहिए, ऐसा होने से भाईचारे की एक दुनिया में नई मिसाल पेश करने में भारत का गौरव बढ़ेगा, क्योंकि पूरी दुनिया की निगाहें इस समय हिंदुस्तान पर हैं, जिनके अंदर मजहब का उन्माद भरा है। ऐसे तत्व देश की शांति सद्भावना देश के लोकतांत्रिक मूल्यों पर प्रहार कर सकते हैं, देश का माहौल खराब करने के लिए भी चेष्टा कर सकते हैं। ये देश का एक बहुत बड़ा अग्नि परीक्षा का भी काल है कि देश में किसी भी प्रकार का धार्मिक मजहबी सांप्रदायिक उन्माद पैदा ना हो, यह हम सब देश के जिम्मेदार नागरिकों का उत्तरदायित्व भी है। আৰু এনেদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰা হৈছে, যি আমি জনাইছোঁ যোগদেৱ যোগগুৰু বাবা ৰামদেৱেও জনাইছে যে কিছু সংখ্যক লোকে হয়তো মানুহৰ মাজত অসূয়া বা অশান্তি সৃষ্টি কৰাৰ চেষ্টা কৰিব, তেনেধৰণৰ বাতাৱৰণ সৃষ্টি নহ'বলৈ সকলো পক্ষকে সষ্টম হৈ থকাৰ তেওঁ আহ্বান জনাইছে। সমান্তৰালভাৱে আমি জনাইছোঁ যে অযোধ্যাবাসীকো এই সমগ্ৰ যি প্ৰক্ৰিয়া চলি আছিল সেই অযোধ্যাবাসীও সেই সন্দৰ্ভত তেওঁলোকে যেনেধৰণে পদক্ষেপ গ্ৰহণ কৰিছে তাক সকলোৱে শলাগ লৈছে। আৰু অযোধ্যাতে যিহেতু 5 একৰ ভূমি দিয়া হৈছে মুছলমানসকলক মছজিদ নিৰ্মাণৰ বাবে, যিহেতু তেওঁলোকে বিচাৰিছিল উপাসনাৰ স্থলী, তেওঁলোকে কেতিয়াও ভূমি বিচৰা নাছিল, আৰু যাক লৈ ইতিমধ্যে যি বিতৰ্ক বা যি বিবাদ চলি আছিল দীৰ্ঘদিন ধৰি তাৰ ইতিমধ্যে সফল সমাপ্তি ঘটিছে। আৰু এই ৰায়ক আদৰি জনাইছে বিভিন্ন পক্ষই, আৰু অযোধ্যাবাসীয়েও জনাইছিলে যে উচ্চতম ন্যায়ালয়ে যি ৰায় প্ৰদান কৰিব তাক সকলোৱে নতশিৰে মানি ল'ব, যিহেতু সৰ্বোচ্চ ন্যায়ালয় দেশখনৰ
সমগ্র যে বিষয় সন্দৰ্ভত তেওঁলোকে সঠিক রায় বা চূড়ান্ত রায় প্রদান করে, গতিকে সেই রায়ক তেওঁলোকে নতফিরে মানি লব, যিয়ে রায় হওক লাগিলে, সেই স্থানত লাগিলে বাবরি মসজিদে হোক বা রাম মন্দির হোক, তাক লৈ তেওঁলোকে সকলে সন্তুষ্টি প্রকাশ করা পরিলক্ষিত হয়েছে। আর এস এস প্রধান মোহন ভাগবতেও এই সন্দৰ্ভত প্রতিক্রিয়া ব্যক্ত করেছে। আগবাইছো दशकों तक चली लंबी न्यायिक प्रक्रिया के बाद यह विधि सम्मत अंतिम निर्णय हुआ है। इस लंबी प्रक्रिया में श्री राम जन्मभूमि से संबंधित सभी पहलुओं का बारीकी से विचार हुआ है। सभी पक्षों के द्वारा अपने अपने दृष्टिकोण से रखे हुए तर्कों का मूल्यांकन हुआ। धैर्यपूर्वक इस दीर्घ मंथन को चलाकर सत्य व न्याय को उजागर करने वाले सभी न्यायमूर्ति तथा सभी पक्षों के अधिवक्ताओं का हम शतशः धन्यवाद तथा अभिनंदन करते हैं। आगे की गतिविधि जैसे जैसे बनती जाएगी वैसे वैसे उसके रास्ते निकलते जाएंगे। उसमें कोई यही होना चाहिए वही होना चाहिए ऐसा आग्रह हमने नहीं किया है। स्थान दिया है राम जन्मभूमि न्यास को, सरकार को न्यास बनाने के लिए कहा है, तो सभी को मिलजुल कर मंदिर बनाना है तो निकलेंगे रास्ते। আৰু আছিল আৰ এছ এছ প্ৰধান মোহন ভাগৱত, তেওঁ ইতিমধ্যে জনাইছিল সকলোৱে মিলিজুলি ৰাম মন্দিৰ নিৰ্মাণ কৰিব লাগিব। আৰু যিহেতু অযোধ্যাবাসীও আজি পুৱাৰভাগত আমি দেখুৱাইছোঁ যে তেওঁলোকেও জনাইছিল যে যিয়ে ৰায় নহওক লাগিলে সকলোৱে মানি ল'ব, সেই সাংবিধানিক দায়িত্ব সকলোৱে পালন কৰিব। আৰু ইতিমধ্যে আমি জনাইছোঁ যে সকলোৱে এই ৰায়ক আদৰণি জনাইছে, লগতে উচ্চতম ন্যায়ালয়ে ৰায়ক আদৰণি জনাইছে। বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়াই দীৰ্ঘদিনীয়া সমস্যা এটা সমাধান হ'ল বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে। ইয়াৰ বাবে ন্যায়াধীশসকলক ধন্যবাদ জনাইছে বশিষ্ঠ শৰ্মাই। বহুদিনীয়া আশা এটা পূৰণ হ'ল, আমাক ৰাম মন্দিৰো লাগিব, মছজিদো লাগিব, শান্তি সম্প্ৰীতিৰে এই ৰায় মানি ল'বলৈ সকলোকে আহ্বান জনাইছে। আৰু ৰামটো হৈছে আমাৰ মৰ্যাদাৰ প্ৰতীক। ৰাম ৰাৱণৰ লগত সমস্ত মুখখন মেলা হয়, সমস্ত পাপবিলাক ওলাই যায়, মহ বোলাৰ লগে লগে মুখখন চপাই হয়, অৰ্থাৎ পাপ যাবলৈ বন্ধ হয়। ৰামে সমস্ত পাপ মুকলি কৰে, জীৱক মুকলি কৰে। বাবৰি মছজিদৰ পাচকৰ মাটিটো ভাল কথা কৰিছে, আমি বাবৰি মছজিদকো ৰক্ষা কৰিব লাগিব। উভয় গোলকে আমি ৰক্ষা কৰি শান্তি সম্প্ৰীতিৰ মাজত চলাটো আমি বাঞ্ছা কৰোঁ। মুছলিমসকলে ৰামক সন্মান কৰে, আমিও মছজিদক আমি সন্মান কৰোঁ। মই বৰপেটাৰ সন্তান, বৰপেটা সত্ৰাধিকাৰ। মই বজাৰলৈ যাওঁতে মোৰ ওচৰত এটা মৰি আছে, মছজিদ আছে, সদায় মছজিদৰ কাষলৈ মাথাটো আপোনাৰ মোৰ হালি যায়। আৰু বশিষ্ঠ শৰ্মাদেৱৰ এই মন্তব্য সঁচাকৈ শলাগ ল'বলগীয়া, যিহেতু আমাক ৰাম মন্দিৰো লাগিব, বাবৰি মছজিদো লাগিব। আৰু অতি সুন্দৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, যিহেতু অযোধ্যাতে 5 একৰ ভূমি দিয়া হৈছে বাবৰি মছজিদৰ বাবে, অৰ্থাৎ মছজিদ নিৰ্মাণৰ বাবে, য'ত ন্যায় গঠন কৰি দিয়া হৈছে, ন্যাসৰ ওপৰত সম্পূৰ্ণ দায়িত্ব দিয়া হৈছে। 3 মাহৰ ভিতৰত সেই তেওঁলোকে সমগ্ৰ প্ৰক্ৰিয়া চাই জনাব লাগিব, সেই নিৰ্দেশনা দিয়া হৈছে। লগতে কেন্দ্ৰীয় চৰকাৰকো কোৱা হৈছে 3 মাহৰ ভিতৰত সমগ্ৰ যি মাটি বা অযোধ্যাত যি 5 একৰ ভূমি দিয়া হৈছে সেই সন্দৰ্ভতো তেওঁলোকক চোৱা চিতা কৰিবলৈ আহ্বান জনোৱা হৈছে। সমগ্ৰ প্ৰক্ৰিয়া সন্দৰ্ভত ইতিমধ্যে বিভিন্নজনে প্ৰতিক্ৰিয়া আগবঢ়াইছে। প্ৰবীণ টকাৰে এই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া আগবঢ়াইছে চাই লওঁ। আহক, সুপ্ৰিম কোৰ্ট কা राम लला को जमीन का अधिकार मान्य करके मंदिर निर्माण के लिए जमीन देने का निर्णय का स्वागत करता हूं। 35 वर्षों से राम मंदिर के लिए निकले सभी बंधुओं का धन्यवाद अदा करता हूं, उनके परिवार का, कि आप सबके त्याग तपस्या परिवार और बलिदान से यह स्वप्न पूरा हुआ है। लाखों गांवों ने अपने गांव की रामशिला पूजन करके अपनी श्रद्धा अयोध्या में दी है। मंदिर बनाते समय ये राम शिला उनकी नींव में रखकर उनका सम्मान हो, इसलिए सरकार लाखों गांवों की राम शिला का भी सम्मान करे। जबान बंद रखने की जरूरत नहीं है, बेटा का जन्म होता है तालियां बजाकर हम पुकारते हैं कि मेरे यहां बेटा का जन्म हुआ है। यहां तो 450 वर्षों के बाद विजय मिला है, उत्सव मनाओ, पर उस समय सौहार्द न बिगड़े, अशांति खड़ी ना हो। उनकी चिंता करने के लिए अपने घरों में, अपने मोहल्लों में, अपने परिसर में मिठाई बांटो, उत्सव मनाओ। और आज शाम को अपने घरों में 450 वर्षों के हमारे पुरखों के संघर्ष के लिए दीपक जलाओ। আৰু ইফালে প্ৰবীণ বিজেপি নেতা মুৰলী মনোহৰ যোশীৰ সৈতে নেটৱৰ্ক ইটিনৰ সাংবাদিক প্ৰীতিয়ে যুগুটাইছিলে সাক্ষাৎকাৰ, সেই সাক্ষাৎকাৰটি আগবঢ়াইছো।
राम मंदिर पर ऐतिहासिक फैसला आ चुका है, इस विषय पे बात करने के लिए हमारे साथ भाजपा के वरिष्ठ नेता मुरली मनोहर जोशी जी मौजूद हैं। सर, फैसला आ चुका है, किस तरीके से देखते हैं? बहुत स्वागत योग्य फैसला है, इसको सबने स्वीकार करना चाहिए, देश के हित में है और देश के लोगों को एक और संगठित होकर आगे बढ़ने की प्रेरणा देता है। इसलिए मैं इस फैसले का बहुत स्वागत करता हूं और सब देशवासियों से अपील करता हूं कि इसको पूरे सम्मान के साथ एक मन से स्वीकार करें और इसका अनुपालन शीघ्रता से किए करें। जो भी सुप्रीम कोर्ट के निर्देश हैं उनको उचित रीति से और उचित दिशा में आगे बढ़ाएं, ये इस फैसले का बहुत स्पष्ट आदेश है, वो हमें मानना चाहिए और देश के सभी ऐसे विवादों को समाप्त करके आगे एक मन से आगे बढ़ने की ज़रूरत है। हम एक देश के निवासी हैं, हम एक जन हैं, हम एक राष्ट्र हैं और इस रूप में हम एक संगठित परिवार के रूप में आगे बढ़ें, एक दूसरे के साथ कदम से कदम मिला के आगे बढ़ें, देश की संस्कृति और मर्यादाओं को समझते बूझते आगे बढ़ें और ये सब मानते हुए चलें कि हम सब एक ही माता की संतान हैं, एक परिवार है और देश को हमें बहुत आगे ले जाना है। इस रूप में इस फैसले ने हमें प्रेरित किया है और मैं समझता हूँ हमें इसी रूप में इसको लेना चाहिए। भारतीय जनता पार्टी ने इस प्रश्न पर अपने ढंग से सहयोग किया था, मैं भी उस समय पार्टी का अध्यक्ष था, उस नाते जो कुछ पार्टी के आदेश हुए उनको पालन करने का अवसर मुझे भी मिला था और मैं ये समझता हूँ कि ये एक बहुत महत्वपूर्ण समय देश के सामने है और इसका सही उपयोग और इसका सही फायदा हमें उठाना चाहिए और आगे बढ़ना चाहिए। सर, मुस्लिम पक्ष को भी 5 एकड़ ज़मीन दी गई है तो उसको किस तरीके से देखते हैं आप? सारे फैसले का हम स्वागत कर रहे हैं, इसमें हिंदू कहाँ मुसलमान कहाँ। कैमरा पर्सन जगदीश गौतम के साथ प्रीति श्रीवास्तव, न्यूज 18। আৰু এনেদৰে সকলো পাঠকে সংযম বৰ্তাই ৰাখি পেলাই তেওঁ সকলোকে এনেদৰে এই ৰায় মানি ল'বলৈ আহ্বান জনোৱা হৈছে। আৰু আনহাতে অযোধ্যা বিবাদ প্ৰতিক্ৰিয়া তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। উচ্চতম ন্যায়ৰ ৰায়ত অসন্তুষ্টি প্ৰকাশ কৰা হৈছে। অল ইণ্ডিয়া মুছলিম পাৰ্চনেল ল বৰ্ডৰ অধিবক্তা জফৰিয়া জিলানীৰ মন্তব্য, ন্যায়ালয়ৰ ৰায়ত বহুত বৈপৰীত্য আছে, আমাৰ বাবে 5 একৰ ভূমিৰ কোনো মূল্য নাই, আমি ন্যায়ালয়ৰ ৰায় পুনৰীক্ষণৰ বাবে আবেদন জনাম, তেওঁলোকে অসন্তুষ্টি ব্যক্ত কৰিছে। এনেদৰে then we will decide what future course of action will be ours. That is detailed comments cannot be made just now, but we can say that the judgment is there are several contradictions in the judgment and there are some incorrect findings also, so we will examine them, but naturally it is judgment of Supreme Court, we respect it, there is no question of, and we appeal to the nation to observe restraint and peace. Right. That the entire country should remain peaceful and there should be no... The Supreme Court has reposed the faith in the center to form a trust. What do you want to do that? No, see, we are not taking questions. We have just given... I will again address the media at 34 Ashoka Road. আৰু ইফালে উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ গাঢ়নি জনাইছে শিখ সমাজে। যোৰহাটৰ শিখ সমাজৰ সম্প্ৰদায়ৰ প্ৰতিক্ৰিয়া, তেওঁলোকে সমগ্ৰ বিষয়টোখনৰ ওপৰত নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। এনেদৰে আজিৰ দিনটো এটা ঐতিহাসিক দিন, কিয়নো 169 বছৰীয়া বিবাদৰ অন্ত পৰিছে। 169 বছৰীয়া যি আইনী প্ৰক্ৰিয়া তাৰ যি সমাপ্তি ঘটিছে ইতিমধ্যে, অযোধ্যাৰ যি বিবাদ তাৰ ৰায়দান ইতিমধ্যে কৰিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। আজি ৰায়দানটো অতিশয় সন্তোষপূৰ্ণ, যিহেতু উচ্চতম ন্যায়ালয়ে যিটো ৰায় দিছে, আজি বহু প্ৰতীক্ষিত এটা ৰায় দিলে, তাৰ কাৰণে আমি এটাই কাৰণে আমি সুখী যে আমি বহুত দিনৰ পৰা আমি অন্ততঃ ইছলাম ধৰ্মাৱলম্বী লোকসকলে চিন্তা কৰি আছিলোঁ যে বিবাদমান অঞ্চলত কেতিয়াও নামাজ সম্পন্ন নহয়, এই বিবাদমান অঞ্চলত কিয় আমি ডিমাণ্ড কৰিব লাগে তাৰ কথা মই ইমান দিনে বুজাও নাছিলোঁ। গতিকে আজি যিটো উচ্চতম ন্যায়ালয়ে যিটো ৰায় দিছে, মই ভাবোঁ যে ইছলামৰ প্ৰতি এটা ভাল হেৰিহে ৰায় দিলে, যিটোৰ কাৰণে আমি লাভান্বিত হ'লোঁ। যিহেতু
বিবাদমান অঞ্চলত কেতিয়াও মসজিদ হব নোৱাৰে, নামাজ হব নোৱাৰে। গতিকে ইয়াত অতি আমি সন্তোষ লাভ কৰিছোঁ। তাৰ উপৰিও আমি আপোনালোকক অৱগত কৰোঁ যে অসম এখন এনেকুৱা ৰাজ্য যিখন ৰাজ্যত আজি বহুদিনীয়া হাতামপুৰুষীয়া যিটো ঐতিহ্য বহন কৰি আহিছে, উত্তৰ প্ৰদেশ বা মহাৰাষ্ট্ৰৰ নিচিনা এনেকুৱা কোনো সাম্প্ৰদায়িক শক্তি আমাক মষিমূৰ কৰিব নোৱাৰে। আমি সদায় এক হৈ আছোঁ। সেইকাৰণে আজি এই 550তম গুৰু নানকৰ আজি যিটো প্ৰকাশ উৎসৱ, তাতো আমি সেইধৰণেই পালন কৰিছোঁ। ইয়াত কোনো ধৰ্মৰ ভেদাভেদ নাই, আৰু ইয়াত ধৰ্মৰ ভেদাভেদ সৃষ্টি কৰিবলৈ যিসকলে অপচেষ্টা কৰিছে তেখেতসকলক মষিমূৰ কৰাটোৱে হৈছে আমাৰ প্ৰধান লক্ষ্য। আজি ফেছলাটো দিলে, এইটো আমি তাহে দিল, আমি মুছলিম সম্প্ৰদায় মানুহ, কিন্তু আমি ইণ্ডিয়ান, আমি এইটো মানিছোঁ। আৰু এইটো আমাৰ হাৰ নহয়, এইটো আমাৰ জিত আছে। কেলে আমাৰ ভাইসকলে পাইছে, এইটো আমাৰ জিত, আমাৰ হাৰ নহয়। আমি জিকিলোঁ, আমি সব ভাই, হিন্দু মুছলিম শিখ ইছাই, আমি সব ভাই ভাই, আৰু আমি ইণ্ডিয়ান, এইটো ইণ্ডিয়াৰ জিত হৈছে। ইণ্ডিয়া জিন্দাবাদ, ইণ্ডিয়া জিন্দাবাদ, ভাৰত জিন্দাবাদ, হিন্দুস্তান জিন্দাবাদ। হিন্দুস্তানৰ কাৰণে আজি এটা বহুত ডাঙৰ বেমাৰ দূৰ হৈ গ'ল। শিখ সমাজে এনেদৰে তেওঁলোকৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। অৰ্থাৎ বহুদিনীয়া যি সমস্যা আছিল, এটা সমস্যাৰ সমাধান হৈছে, কাৰো জয় বা পৰাজয় হোৱা নাই। এই কথা মানি ল'বলৈ সকলোকে আহ্বান জনোৱা হৈছে, যাতে কাৰো জয় পৰাজয় বুলি ভাবিব নালাগিব। এটা যি দীৰ্ঘদিনীয়া সমস্যা আছিল, যি সমস্যাক লৈ সমগ্ৰ ৰাজ্যবাসী যথেষ্ট অশান্তিত আছিল, কিন্তু সমস্যাৰ অন্ত পৰিছে আজিৰ দিনটো, তাকে ক'ব লাগিব। আৰু উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক ৰায়ৰ পিছতে জনতাৰ প্ৰতিক্ৰিয়া, সেয়া আগবঢ়াব গুঞ্জনে। আজি সকলোতে কেৱল ৰাম মন্দিৰৰ চৰ্চা। সেয়া লাগে চাহৰ দোকান হওক বা বিভিন্ন গলি মহল্লা বা যিয়েই নহওক, সকলোতে কেৱল ৰাম মন্দিৰৰ চৰ্চা। এখন ফাঁচী বজাৰৰ চাহ বিপণীত আমি আছোঁ আৰু তাতো কিন্তু ৰাম মন্দিৰৰ চৰ্চা লৈছে, বিভিন্নজন আমাৰ সৈতে আছে আৰু তেওঁলোকৰ পৰা আমি প্ৰতিক্ৰিয়া ল'ম যে ৰাম মন্দিৰৰ এই যি ঐতিহাসিক ৰায় আজি প্ৰদান কৰা হ'ল, তেওঁলোকে কেনেধৰণে এই ৰায়টোক তেওঁলোকে চায়। ইছ ৰায় কো কিছ নজৰে আছে দেখতে বহুত বঢ়িয়া আছে দেখতে স্যার জি, 200 সাল পুৰণা কেছ খতম হৈ গিয়া। और गोगोई साहब को, मोदी साहब को धन्यवाद देता हूँ कि इसने कोर्ट का फैसला, सबको ही मानना पड़ेगा इसको, मतलब हिंदू हो चाहे मुस्लिम हो, सबको मानना पड़ेगा। 200 साल का जो केस था वो खत्म हो गया। এটা সুদীৰ্ঘ দিন ধৰি এই বিচাৰ প্ৰক্ৰিয়া চলি আছিল, বিভিন্ন বাদ বিবাদ ইয়াত হৈছিল আৰু আজি অৱশেষত ইয়াৰ যেন অন্ত পৰিল। মই চাহ বিপণীখনত আছোঁ, কেইবাগৰাকীও লোক ইয়াত আছে, তেওঁলোকৰ সৈতে আমি মন্তব্য ল'ম। এটা দীৰ্ঘদিনীয়া বিবাদ কেনেধৰণে চাই ভাল লাগিছে, এইটো হ'ব লাগে। মানে ইমান দিনৰ পৰা মানুহজনৰ এটা ভাৱ আছিল কি হ'ব কি নকওঁ, আৰু একদম মানে শান্তিপূৰ্ণ হোৱা, এইটোতো আৰু বেছি ভাল, এইটো মানে আৰু বেছি ভাল লাগিছে। একদম মানে পিচফুলি যেতিয়া ডিচিজনটো আহিছে, এইটো মানে একচেপ্ট কৰিছে, দুয়োফালে একচেপ্ট কৰিলে আৰু ভাল লাগিব। আৰু তাতকৈ এটা কথা কিন্তু চৰ্চালৈ আহিছে যে মুখ্য ন্যায়াধীশ, উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে যেতিয়া এই ৰায়টো দিছে, সকলোৱে এটা কথা কিন্তু গৌৰৱবোধ কৰিছে যে এগৰাকী অসমীয়াই এই যি দীৰ্ঘদিন ধৰি চলি থকা এই এই ৰায়টোক, তেওঁ গুৰুত্বপূৰ্ণ ৰায় তেওঁ প্ৰদান কৰিছে। কিছ নজৰে আছে আপ দেখতে হে ৰাম মন্দিৰ? নাই, এইটোতো ভাল কথা। ৰাম মন্দিৰ আমাৰ ইমান দিনৰ পুৰণা এটা বস্তু যে দাদা আমাৰ হৈছে, আমাৰ আজি নৰেন্দ্ৰ মন্দিৰ ডাঙৰীয়াই যি কৰিছে, এইটোৰ কাৰণে ধন্যবাদ তেখেতক আৰু সকলো যোনে যোনে তাৰ লগত জড়িত আছে তেখেতৰ লোককো ধন্যবাদ, তেখেতসকলকো ধন্যবাদ। আৰু আমি বিভিন্নজনৰ সৈতে কথা পাতিম, চাহ বিপণীখনৰ যিগৰাকী আছে তেওঁৰ সৈতে কথা পাতিম। কিছ নজৰে আছে আপ দেখতে হে ইছ ৰায় দাম ক্যা চিজ কা ভাইয়া? ৰাম মন্দিৰ বহুত আচ্ছা বাত হে, মন্দিৰ বনা উসকা লিয়ে বহুত, মতলব আপনা জো হিন্দু ধর্ম কা আয়ো মন্দিৰ বনা চাহিয়ে, আচ্ছা বাত হে, আচ্ছা বাত হে। গতিকে এনেধৰণে এতিয়া বিভিন্ন মহলত প্ৰতিক্ৰিয়া দেখা পোৱা গৈছে, বিভিন্নজনে বিভিন্ন ধৰণৰ মত দিয়া দেখা পোৱা গৈছে। আহক আমি বিভিন্নজনৰ সৈতে আৰু কথা পাতিবলগীয়া আছে, মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ কেনেধৰণে চাই কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব। ভাল হৈছে এইটো, এইটো ভাল ফেছলা আহিছে, এতিয়া ভাল এটা জাজমেণ্ট, ভাল জাজমেণ্ট ভাল আছে, এইটো একদম খুব খুব ভাল কৰিছে এইটো। তাকো ৰঞ্জন গগৈ, ৰঞ্জন গগৈ আমাৰ অসমৰ ৰঞ্জন গগৈ ভাল এইটো জাজমেণ্ট দিছে, এইটো ইতিহাসত নাম হৈ গ'ল ইয়াৰ, আৰু ষ্ট্ৰীট নাম হৈ গ'ল। আৰু এনেধৰণে এতিয়া বিভিন্ন মহলত প্ৰতিক্ৰিয়া উঠিছে, আৰু কেৱল যে প্ৰতিক্ৰিয়া আমি গুৱাহাটীৰ পৰাই দেখুৱাই আছোঁ তেনেকুৱা নহয়, বিভিন্ন প্ৰান্তৰ প্ৰতিক্ৰিয়া আমাৰ দৰ্শকসকলক আমি এনেধৰণে দেখুৱাই যাম।
নিশ্চয়কৈ। আৰু আচলতে ইতিহাসৰ পাতত অসমৰ এগৰাকী সুসন্তান ৰঞ্জন গগৈ, যাক লৈ সকলো অসমীয়া গৌৰৱান্বিত, তেওঁৰ নাম সোণালী আখৰে খোদিত হ'ব, সকলো ৰাজ্যবাসীয়ে তথা দেশবাসীয়ে কথা ব্যক্ত কৰিছে। সময় হৈছে বাতৰি পাইতে বিদায় লোৱাৰ। নমস্কাৰ।